নমস্কাৰ লাকিপৰি হৈকা ইউটিউব ব্লগলৈ সকলোকে স্বাগতম জনাইছো। আজি আমি আপোনালোকৰ ওচৰলৈ লৈ আহিছো চিলি চিকেন ৰেচিপি। এই ৰেচিপিটো মই ইউটিউবৰ পৰা চাই শিকিছিলো। আশা কৰোঁ আপোনালোকে ভাল পাব আৰু ভিডিঅ'টো শেষলৈকে চাব। এতিয়া বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো চাই যদি ভাল লাগে প্লিজ লাইক, কমেন্ট, শ্বেয়াৰ আৰু সাবস্ক্ৰাইব কৰি দিব। আৰু কেপচিকামটো আপোনালোকে কাটি ল'ব। এনেকৈ কাটি লৈ মই মানে পুৰা ফ্ৰাই কৰা নাই, অলপ ৰিফাইন দি তাত অলপ লৰাই মেলি তাত অলপ ভিনেগাৰ চয়া চচ দিছোঁ। ভিনেগাৰ নহয়, চয়া চচ অলপ দি মেলি অলপ দেৰি বেছিও ভাজা নাই, কাৰণ মই মাংসখিনিৰ লগত ভাজিম কাৰণে অলপ দেৰি ভাজি মেলি এইখিনি ইয়াত মই থৈ লৈছোঁ। আৰু এইখিনি মোৰ মাংসখিনি ইয়াত আছে আদা নহৰু পেষ্ট আৰু চয়া চচ আৰু ভিনেগাৰ। এইখিনি মই আধা ঘণ্টা সময় আমি এইখিনি এনেকৈ থৈ দিব লাগিব। তাৰপিছত আধা ঘণ্টা সময় পিছত আমি বনাম। আধা ঘণ্টা পিছত আমি এইটো সময় কৰিছিলোঁ 12টা বজাত। এতিয়া কেইটা বাজে? 12:18। গতিকে আমি 12:30 এইখিনি আমি বনাম। আধা ঘণ্টা সময় হোৱাৰ পিছত আমি ইয়াতে দি চয়া চচ দিয়াৰ বাবে অলপ ক'লা হৈ আছে। এতিয়া এইটো ভালদৰে গৰম হ'বলৈ দিম। তাৰপিছত আমি ইয়াত মাংস গৰম হ'লে আমি ইয়াতে দি দিম মাংসখিনি। এনেকৈ এটা জলকীয়া মই ইয়াত কাটি দিছোঁ। এতিয়া আমি ইয়াত ভাজি থোৱা পিঁয়াজ আৰু কেপচিকামখিনি ইয়াত দি দিম। গোটেইখিনি এইটো ৰাখা আৰু এইখিনি থৈ দিম। চিলি চিকেন ৰেডি হৈ যাব। হৈ গ'ল ইয়াত। এতিয়া এইখিনি আমি চাৰ্ভ কৰিম। চিকেনখিনি আমি প্লেটত ভালদৰে চাৰ্ভ কৰি ল'ম। চিলি চিকেন ৰেচিপি ৰেডি। ভিডিঅ'টো চাই যদি ভাল লাগিলে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো ক্লিক কৰি দিব।